Namaskar Bandhu Bandhubiyakol Assam Tech Learning YouTube channel to le hokoluke punarbar swagatam janaisu Bandhu Bandhubiyakol apnalokor babe bohuketa asoni loi aisu guteketa asoni apnalokor babe bohutei guruttopurno asoni sampurnoke video dui hokoluke skip nokorake sa dekibo ajir prothom to asoni hoise microfinance or rin rehar 22 lakh mohilar jibon sporkho koribo Microfinance or ऋण रेहाई क्लोई सिस्टी हुआ पोटिक्यार पोकियर मजोते आजी मुख्यमंत्री डॉक्टर हिमंता बिस्सा खर्मर स्पष्ट घोषणा ऋण रेहाई रे सरकारे राज्य 22 लाख महिलार जीवन स्पर्श करিব जुवा समयसवत माइक्रोफाइनेंस और ऋण रेहाई क्लोई राज्य सरकारे बांधे दिया नीति नियमक लई राज्यर भिन्न प्रांतत एकांख महिलार मजत सिस्टी होइसिल असंतुष्टि एने असंतुष्टिर परिप्रेक्षितते हुकुरबारे मुख्यमंत्री डॉक्टर हिमंता बिस्सा खर्माई घोषणा करिले जे दुखिया महिलार ऋण रेहाईर बाबे जे प्रतिश्रुति दिया होइसिल क्या रूपायण करा हबो खानापड़ार प्रशासनिक पदाधिकारी महाविद्यालयत एखन संवादमेल आयोजन करि मुख्यमंत्री कय निर्वाचनर समयत प्रतिखन सभाते मय दुखिया महिलाक माइक्रोफाइनेंसर ऋण रेहाई दिया हबो बुलि कयसिलु आमि जि करिबो लागे दुखिया आरु আত্মজনৰ বাবে কৰিব লাগিব প্ৰথম কথা আমাৰ লক্ষ্য দুখীয়া আৰু আত্মজন আমি কোনো ধনী মানুহৰ লোন ৰেহাইৰ কথা কোৱা নাছিলোঁ আৰু এয়া উচিত নহয় উল্লেখ যে ৰাজ্যৰ 22 লাখ মহিলাই মাইক্ৰোফাইনেন্সৰ পৰা 12,500 কোটি টকাৰ লোন লৈছে এনে অৱস্থাত এই ঋণ এই বৃহৎ পৰিমাণৰ ধন ৰেহাই দিয়াৰ ক্ষেত্ৰত চৰকাৰে কি পদক্ষেপ গ্ৰহণ কৰিব তাক লৈ বিগত সময়ছোৱাত বিভিন্ন চৰ্চা হোৱাৰ লগতে বিতৰ্কৰ সৃষ্টি হৈছিল এই সকলো বিতৰ্ক তথা সৰসৰ উত্তৰ দি মুখ্যমন্ত্ৰী কয় অসমৰ মহিলাই 12,500 কোটি টকাৰ ঋণ লৈছে গতিকে এই ঋণসমূহ আদায় দিয়াৰ ক্ষেত্ৰত বহু পৰিমাণে উলংঘা হৈছে ভাৰতীয় ৰিজাৰ্ভ বেংক আৰবিআইৰ নীতি নিয়ম এনে সমগ্ৰ বিষয়টো মাইক্ৰোফাইনেন্স প্ৰতিষ্ঠানসমূহৰ সৈতে আলোচনাৰ অন্তত চৰকাৰে এলানি সিদ্ধান্ত গ্ৰহণ কৰিছে ইতিমধ্যে ঋণ প্ৰদান কৰা বন্ধন বেংক তার লগতে নর্থ ইস্ট স্মল ফাইন্যান্স বোর্ড আরোহণ ফাইন্যান্স সার্ভিস আর মাইক্রোফাইন্যান্স সমূহের উমৈহতীয়া সংস্থা এম এফ আই এনের সহিত দীঘলীয় আলোচনা অনুষ্ঠিত হয় এই আলোচনাকালত মাইক্রোফাইন্যান্স প্রতিষ্ঠানসমূহে আর বি আর নীতি নিয়ম উলঙ্ঘা করে যিসমূহ ঋণ প্রদান করেছে তেনে ঋণ রেহাই দিয়ার কথা সরকারক জানিবলৈ দিছে কিয়নো মাইক্রোফাইন্যান্স প্রতিষ্ঠানসমূহে 1.25 লাখ টাকার উপর ঋণ দিব নোৱাৰে কৰবাত কৰবাত প্রতিষ্ঠানসমূহে 2 লাখ টাকালৈকেও ঋণ দিছে নীতি নিয়ম উলংঘাৰে প্রদান কৰা ঋণসমূহ বাদ দিলে আদায় দিব লগা ঋণৰ পৰিমাণ হ'ব 8,250 কোটি টকা এনে ক্ষেত্ৰত চৰকাৰে মাইক্ৰোফাইনেন্সৰ 8,250 কোটি টকাৰ ঋণৰ ওপৰত ৰেহাইৰ ব্যৱস্থা গ্ৰহণ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে সংবাদমেলত প্ৰকাশ কৰা অনুসৰি চৰকাৰে মুখ্য 3টা শিতানত ঋণ ৰেহাইৰ প্ৰক্ৰিয়া আৰম্ভ কৰিব সেই অনুসৰি যিসকল মহিলাই মাইক্ৰোফাইনেন্সৰ ঋণ লৈছে নিয়ম অনুসৰি ঋণ ভত্তা দি আছে তেনে ঋণ গ্ৰহণ কৰাসকলক চৰকাৰে ৰেহাই নিদি 25,000 টকা উদগনিমূলক ধন হিচাপে উভতাই দিব অর্থাৎ এইসকল মহিলাই সরকারের ঋণ রেহাই বিচরা নাই তেওঁলোকে নিজৰ সামর্থ্য অনুযায়ী ঋণ বেংকক আদায় দি আছে দ্বিতীয় শিতানত যিসকলে ঋণ ঘূৰাই দি আহিছিল কিন্তু নতুন চৰকাৰ অহাৰ লগে লগে ঋণৰ কিস্তি দিয়া নাই তেওঁলোকে যদি লোন ঘূৰাই দিব বিচাৰে তেতিয়া তেওঁলোকক উদগনি ধন দিয়াৰ লগতে অভাৰ ডিউ হৈ থকা ধনো চৰকাৰে ঘূৰাই দিব তৃতীয় শিতানত চৰকাৰে সেইসকল মহিলাৰ ঋণ উভতাই দিব যিসকলে ভৱিষ্যতে কোনো ধৰণৰ ঋণ ললে ইয়াৰ লগতে বন্ধু বান্ধৱীসকল 2 নম্বৰ আঁচনিটি হৈছে চৰকাৰী আঁচনিৰ সুবিধা লাভৰ ক্ষেত্ৰত প্ৰযোজ্য হ'ব কঠোৰ জনসংখ্যা নীতি ঘোষণা কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই চৰকাৰী আঁচনিৰ সুবিধা লাভৰ ক্ষেত্ৰত প্ৰযোজ্য হ'ব কঠোৰ জনসংখ্যা নীতি শুকুৰবাৰে সংবাদমেলযোগে এই ঘোষণা কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ভৱিষ্যতে অৰুণোদয় প্ৰধানমন্ত্ৰীৰ আৱাস যোজনাৰ লগতে অনাগত সময়ত হাতত ল'বলগীয়া সকলো চৰকাৰী আঁচনিৰ সুবিধা ল'বলৈ হিতাধিকাৰীৰ ক্ষেত্ৰত জনসংখ্যা নীতি কঠোৰভাৱে কাৰ্যকৰী কৰা হ'ব বুলি স্পষ্ট কৰি দিয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীগৰাকীয়ে লগতে কয় যে মাইক্ৰোফাইনেন্সৰ ঋণ মাফৰ লগতে অন্যান্য সুবিধা লাভৰ ক্ষেত্ৰত আৰম্ভণিতে 4-5টা সন্তান থাকিলেও চিন্তা কৰিবলগীয়া নাথাকিব কিন্তু লাহে লাহে এই নীতি কঠোৰ কৰি 2টা সন্তানলৈ নমাই অনা হ'ব অৱশ্যে চাহ জনগোষ্ঠীয় অনুসূচিত জাতিৰ লোকক এই নীতিৰ পৰা ৰেহাই দিয়া হ'ব উল্লেখ যে 2017 চনত ৰাজ্য চৰকাৰে বিধানসভাত জনসংখ্যা নীতি গৃহীত কৰিছিল আৰু এই নীতি অনুসৰি চৰকাৰী চাকৰিৰ লগতে অন্যান্য চৰকাৰী আঁচনিৰ লাভ আদায় কৰিবলৈ 2টাতকৈ অধিক সন্তান থাকিব নোৱাৰিব হিতাধিকাৰীৰ
ইয়াৰ লগতে বন্ধু বান্ধৱীসকল দুই নম্বৰ আঁচনিটি হৈছে দেশৰ কোটি কোটি শিক্ষাৰ্থীৰ বাবে সুখবৰ। পোনপটীয়াকৈ শিক্ষাৰ্থীৰ একাউণ্টত জমা হ'ব ধন, এই মুহূৰ্তত এটা ডাঙৰ খবৰ, এটা ডাঙৰ আঁচনি লৈ আহিছোঁ দেশৰ কোটি কোটি শিক্ষাৰ্থীৰ বাবে সুখবৰ। পোনপটীয়াকৈ শিক্ষাৰ্থীৰ একাউণ্টত জমা হ'ব ধন, মধ্যাহ্ন ভোজনৰ ধন জমা হ'ব শিক্ষাৰ্থীৰ একাউণ্টত। দেশৰ 11.8 কোটি শিক্ষাৰ্থীৰ একাউণ্টত পোনপটীয়াকৈ এই ধন জমা হ'ব। কেন্দ্ৰীয় চৰকাৰে মধ্যাহ্ন ভোজন আঁচনিৰ অধীনত প্ৰদান কৰিব এই ধন। প্ৰথম শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীয়ে লাভ কৰিব বিশেষ ধনৰাশি। 1200 কোটি টকাৰ অতিৰিক্ত পুঁজি মুকলি কৰি দিয়াৰ কথা ঘোষণা কৰিছে কেন্দ্ৰই। কোভিডৰ সময়ত এই শিক্ষাৰ্থীসকলৰ পুষ্টিকৰ খাদ্যৰ বাবে এই বৃহৎ পুঁজি মুকলি কৰা হৈছে। এই বৃহৎ ঘোষণা দেশৰ শিক্ষামন্ত্ৰী ৰমেশ পোখৰিয়ালৰ। দেশৰ কোটি কোটি শিক্ষাৰ্থীৰ বাবে সুখবৰ। পোনপটীয়াকৈ শিক্ষাৰ্থীৰ একাউণ্টত জমা হ'ব ধন, মধ্যাহ্ন ভোজনৰ ধন জমা হ'ব শিক্ষাৰ্থীৰ একাউণ্টত। দেশৰ 11.8 কোটি শিক্ষাৰ্থীৰ একাউণ্টত পোনপটীয়াকৈ এই ধনৰাশি জমা হ'ব। কেন্দ্ৰীয় চৰকাৰে মধ্যাহ্ন ভোজন আঁচনিৰ অধীনত প্ৰদান কৰিব এই ধনৰাশি। প্ৰথম শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীয়ে লাভ কৰিব বিশেষ ধনৰাশি। 1200 কোটি টকাৰ অতিৰিক্ত পুঁজি মুকলি কৰি দিয়াৰ কথা ঘোষণা কেন্দ্ৰৰ। কোভিড-19 সময়ত এই শিক্ষাৰ্থীসকলৰ পুষ্টিকৰ খাদ্যৰ বাবে এই বৃহৎ পুঁজি মুকলি কৰা হৈছে। এই বৃহৎ ঘোষণা দেশৰ শিক্ষামন্ত্ৰী ৰমেশ পোখৰিয়ালৰ। ইয়াৰ লগতে বন্ধু বান্ধৱীসকল, পাছৰটো আঁচনি হৈছে নো ইলেক্ট্ৰিচিটি বিল নো চেলাৰী। বিদ্যুতৰ বিল পৰিশোধ কৰাৰ ৰিচিপ্ট দিয়াৰ পিছতহে কৰ্মচাৰীয়ে লাভ কৰিব দৰমহা, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কঠোৰ নিৰ্দেশনা। বিদ্যুতৰ বিল পৰিশোধ নকৰা ৰাজ্যিক কৰ্মচাৰীৰ সন্মুখত নতুন বিপদ। কৰ্মচাৰীসকলে বিদ্যুতৰ বিল পৰিশোধ কৰা ৰিচিপ্ট নিজৰ নিজৰ বিভাগত জমা দিয়াৰ পিছতে দৰমহাৰ বিল জমা দিবলৈ বিভাগসমূহক নিৰ্দেশনা দিয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। উল্লেখ্য যে এতিয়ালৈকে ৰাজ্যিক কৰ্মচাৰীয়ে বিদ্যুতৰ বিল পৰিশোধ কৰাৰ ৰিচিপ্ট জমা নিদিব তেতিয়ালৈকে দৰমহাৰ বাবে বিভাগসমূহে কোষাগাৰত জমা নিদিব বিল, এই নিৰ্দেশনা দিছে মুখ্যমন্ত্ৰীয়ে। শনিবাৰে APDCLৰ ফালৰ পৰা জাৰি কৰা পত্ৰত উল্লেখ কৰা হৈছে এই কথা। ইয়াৰ লগতে বন্ধু বান্ধৱীসকল, পাছৰটো অৰ্থাৎ শেহতীয়া আঁচনিটো হৈছে 50 টকাৰ প্ৰতিশ্ৰুতিৰ সলনি চাহ শ্ৰমিকৰ দৈনিক মজুৰি 38 টকালৈ বৃদ্ধিৰ সিদ্ধান্ত। এই মুহূৰ্তত ডাঙৰ এটা আঁচনি লৈ আহিছোঁ। চাহ শ্ৰমিকৰ দৈনিক মজুৰি 38 টকাকৈ বৃদ্ধি, যি পূৰ্বে 50 টকাকৈ বৃদ্ধিৰ প্ৰতিশ্ৰুতি দিছিল চৰকাৰে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অসম চাহ মজদুৰ সংঘৰ প্ৰতিনিধিত্বৰ লগতে অন্যান্য চাহ জনগোষ্ঠীয় সংস্থাৰ সৈতে এক বৈঠকত মিলিত হৈ চাহ শ্ৰমিকৰ দৈনিক মজুৰি নিৰ্ধাৰণ কৰে। সেই বৈঠকত চাহ শ্ৰমিকৰ দৈনিক মজুৰি 38 টকাকৈ বৃদ্ধিৰ সিদ্ধান্ত গ্ৰহণ কৰে, যাৰ ফলত এতিয়াৰে পৰা ব্ৰহ্মপুত্ৰ উপত্যকাৰ চাহ শ্ৰমিকসকলে 167 টকাৰ পৰিৱৰ্তে 205 টকাকৈ লাভ কৰিব। আনফালে বৰাক উপত্যকাৰ চাহ শ্ৰমিকসকলে 145 টকাৰ পৰিৱৰ্তে 183 টকাকৈ দৈনিক মজুৰি লাভ কৰিব। আজিৰ এই বৈঠকত মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী, মন্ত্ৰী সঞ্জয় কিষাণ, সাংসদ পল্লৱ লোচন, বিধায়ক ৰূপেশ গোৱালা আৰু অসম চাহ মজদুৰ সংঘৰ সভাপতি পৱন সিং ঘাটুৱাৰ লগতে অন্যান্য চাহ জনগোষ্ঠীৰ নেতৃত্ব উপস্থিত থাকে। বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা আঁচনিৰ বিষয়ে এই ভিডিঅ'টোৰ মাধ্যমেৰে জনাব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে, লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি অল অপশ্যনটো ক্লিক কৰিব একেবাৰে নাপাহৰিব, এনেকুৱা ধৰণৰ ৰেগুলাৰ আঁচনিসমূহ পাই থাকিবলৈ। বন্ধু বান্ধৱীসকল, আজিলৈ বাই বাই। আকৌ এটা নেক্সট ভিডিঅ'ত লগ পাম। জয় আই অসম, জয় হিন্দ, বন্দে মাতৰম।